নমস্কার, মই হৰি। আমাৰ ইউটিউব চেনেল জ্ঞানজ্যোতিলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি এনে এটা বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ যিটো আমাৰ দেশৰ প্ৰত্যেকজন লোকে জনাটো অতি প্ৰয়োজন। হয়, আজি আমি FIR তথা এজাহাৰ সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ, যাক আমি প্ৰথম তথ্য প্ৰতিবেদন বুলিও ক'ব পাৰোঁ। যিহেতু আইন সম্পৰ্কে আমাৰ দেশৰ প্ৰায় সংখ্যক জনসাধাৰণ সজাগ নোহোৱাৰ ফলত তেওঁলোকে ভাৰতীয় আইনে প্ৰদান কৰা বিভিন্ন অধিকাৰ সুবিধাসমূহৰ বিষয়ে জ্ঞাত নহয়, যাৰ ফলত তেওঁলোক বিভিন্ন সময়ত মানসিকভাৱে হাৰাশাস্তি হোৱাৰ লগতে আৰ্থিক দিশত লুণ্ঠিত হ'বলগীয়াও হয়। গতিকে আমি আজি FIR সম্পৰ্কীয় আইন তথা অধিকাৰ আৰু লিখাৰ পদ্ধতিৰ বিষয়ে আলোচনা কৰি এই দিশত কিছু পৰিমাণে হ'লেও আপোনালোকক সজাগ কৰাৰ চেষ্টা কৰিছোঁ। গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাওক আৰু নিজকে সচেতন নাগৰিক হিচাপে সমাজত প্ৰতিষ্ঠা কৰক। আমি নিশ্চিত যে যদি আপুনি এই ভিডিঅ' মনোযোগেৰে চায় তেন্তে FIR সম্পৰ্কীয় ধাৰণা আপুনি সহজভাৱে স্পষ্টকৈ বুজিবলৈ নিশ্চয়কৈ সক্ষম হ'ব। আমি FIR অৰ্থাৎ ফাৰ্ষ্ট ইনফৰ্মেশ্যন ৰিপৰ্টৰ ধাৰণাটো সহজভাৱে বুজাবৰ কাৰণে ইয়াক পইণ্ট ৱাইজত আলোচনা কৰিছোঁ, যাৰ প্ৰথম পইণ্ট হ'ল FIR কি বা ৱাট ইজ এন FIR। FIR সম্পৰ্কীয় ধাৰণাটো যাতে আপোনালোকে সহজভাৱে বুজি ল'ব পাৰে তাৰ কাৰণে আমি FIR বা এজাহাৰৰ ব্ৰিফ ডেফিনেশ্যন ইয়াত লিখি দিছোঁ। আপুনি প্ৰয়োজন হ'লে ইয়াৰ স্ক্ৰীনশ্বট লৈ ল'ব পাৰে। ছ' কোনো এটা অপৰাধজনিত ঘটনা সংঘটিত হোৱাৰ পিছত পুলিচৰ ওচৰত এই ঘটনাটোৰ খবৰ প্ৰথমবাৰৰ বাবে জনোৱাটোকে এজাহাৰ বা FIR বা ফাৰ্ষ্ট ইনফৰ্মেশ্যন ৰিপৰ্ট বোলা হয়। আপোনালোকক জনাওঁ যে যিহেতু FIRৰ ভিত্তিতেই ঘটনাটোৰ অনুসন্ধান আৰম্ভ হয়, সেয়েহে যিমান পাৰি স্পষ্টকৈ ঘটনাৰ বিৱৰণ এজাহাৰত দিব পাৰিলে প্ৰপাৰ ইনভেষ্টিগেশ্যনত ইনভেষ্টিগেটৰ সুবিধা হয়। ছ' মই পুনৰবাৰ কৈ দিছোঁ আপোনাক, কোনো এটা অপৰাধজনিত ঘটনা সংঘটিত হোৱাৰ পিছত পুলিচৰ ওচৰত এই ঘটনাৰ খবৰ প্ৰথমবাৰৰ বাবে জনোৱাটোকে এজাহাৰ বা FIR বুলি কোৱা হয়। FIR সম্পৰ্কীয় ধাৰণাটো যাতে আপোনালোকে স্পষ্টকৈ বুজিব পাৰে তাৰ কাৰণে আমি এটা সৰু ডায়েগ্ৰাম প্ৰস্তুত কৰিছোঁ আৰু ইয়াৰ জৰিয়তে আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ। মন কৰিব যে আপুনি আৰক্ষী বিষয়াক দিয়া মৌখিক বা লিখিত বিৱৰণটো FIR হিচাপে গ্ৰহণ কৰি তদন্ত কৰা বিষয়টো বা তদন্ত আৰম্ভ কৰা বিষয়টো অফেন্স বা অপৰাধৰ ওপৰত নিৰ্ভৰ কৰে। আপুনি দিয়া ঘটনা বিৱৰণী পুলিচ বিষয়াই অধ্যয়ন কৰি উক্ত ঘটনাটো কগনিজিবল অফেন্স বা পুলিচ গ্ৰহণযোগ্য অপৰাধ হয় নে নন কগনিজিবল অফেন্স বা পুলিচ অগ্ৰহণযোগ্য অপৰাধ হয় তাক প্ৰথমে নিৰ্ধাৰণ কৰিব লাগে। ছ' আমি এই বিষয়ে ড্ৰাইগ্ৰামটোৰ সহায়ত এই ভিডিঅ'টোত দেখুৱাই দিবলৈ বিচাৰিছোঁ। আপুনি মন দি শুনিব আৰু ভিডিঅ'টোলৈ লক্ষ্য কৰিব। যদি পুলিচ গ্ৰহণযোগ্য অপৰাধ বা কগনিজিবল অফেন্স হয় তেন্তে আপুনি দিয়া এজাহাৰৰ প্ৰতিলিপি FIR ৰেজিষ্টাৰত পঞ্জীকৃত অৰ্থাৎ এণ্ট্ৰি কৰিব। অন্যহাতে যদি সেই ঘটনাটো নন কগনিজিবল অফেন্স বা পুলিচ অগ্ৰহণযোগ্য অপৰাধ হয় তেন্তে NCR অৰ্থাৎ নন কগনিজিবল ৰেজিষ্টাৰত অন্তৰ্ভুক্ত বা এণ্ট্ৰি কৰে আৰু আপোনাক তেওঁলোকৰ দ্বাৰা লিখিত এটা প্ৰতিলিপি দি জিলা দণ্ডাধীশৰ ওচৰলৈ প্ৰেৰণ কৰিব, কিয়নো আদালতৰ অনুমতি অবিহনে পুলিচ বিষয়াই নন কগনিজিবল বা পুলিচ অগ্ৰহণযোগ্য অপৰাধৰ ঘটনা বা অপৰাধৰ তদন্ত আৰম্ভ কৰিব নোৱাৰে, কিয়নো এই ক্ষেত্ৰত আদালতৰ অনুমতি মেণ্ডেটৰী বা বাধ্যতামূলক। পুলিচ বিষয়াক এনে ক্ষেত্ৰত আদালতৰ পৰামৰ্শ বা অনুমতি বাধ্যতামূলকভাৱে লাগিব। সাধাৰণতে নন কগনিজিবল অফেন্স প্ৰায় কমকৈ দেখা যায়, সেয়েহে আমি কগনিজিবল অফেন্স বা পুলিচ গ্ৰহণযোগ্য অপৰাধৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিছোঁ, যিটো নেকি FIR লজ কৰিবলগীয়া বিষয় বা এজাহাৰ দাখিল কৰিবলগীয়া বিষয়। যদি আপুনি নন কগনিজিবল অফেন্স বা পুলিচ অগ্ৰহণযোগ্য অপৰাধৰ বিষয়ে বিতংকৈ বা অধিককৈ অধিক জানিব বিচাৰে তেন্তে আপুনি আমাক জাষ্ট কমেণ্ট কৰক, আমি এটা পাৰ্টিকুলাৰলি এটা ভিডিঅ' নন কগনিজিবল অফেন্সৰ বা পুলিচ অগ্ৰহণযোগ্য অপৰাধৰ বিষয়ে বনাম আৰু আপোনালোকক দিম। এতিয়া নেক্সট পইণ্টলৈ আগবাঢ়োঁ, ই হ'ল ইজেঞ্চিয়েল ইনগ্ৰিডিয়েণ্টছ অফ FIR বা FIRত উল্লেখ থাকিবলগীয়া বিষয়বস্তুসমূহ।
ই এফআইআর এখনৰ অন্যতম গুৰুত্বপূৰ্ণ বিষয়। মই প্ৰথমতে উল্লেখ কৰিছিলোঁ যে এফআইআর এখনত স্পষ্ট ঘটনাৰ বিৱৰণ উল্লেখ থাকিব লাগে, যিহেতু ইয়াৰ ওপৰত ভিত্তি কৰিয়ে তদন্তকাৰীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰে। ছ' এই বিষয়বোৰ স্পষ্টকৈ এফআইআর এখনত লিখাটো উচিত। প্ৰথমতে আপুনি নিজ এলেকাৰ আউটপোষ্ট বা পুলিচ ষ্টেচনৰ ভাৰপ্ৰাপ্ত বিষয়াক এড্ৰেছ কৰি এজাহাৰখন লিখিব। দ্বিতীয়তে ঘটনা সংঘটিত হোৱাৰ সময়, তাৰিখ, স্থান আদিৰ বিষয়ে উল্লেখ কৰিব। তৃতীয়তে আক্ৰমণকাৰী আৰু ভুক্তভোগী দুয়োগৰাকীৰ নাম আৰু নাম, তেওঁলোকৰ পিতৃৰ নাম, লগতে যোগাযোগৰ ঠিকনাৰ ডিটেইলছত মেনশ্যন কৰিব লাগে, যাতে ঘটনাৰ তদন্ত কৰিবলৈ আহোঁতে পুলিচ বিষয়াক যাতে কোনো সমস্যা নহয়। চতুৰ্থতে বিষয় হিচাপে উচিত তদন্ত কৰি দোষীক শাস্তি বিহাৰ কথা উল্লেখ কৰিব লাগে, বা আপুনি যি বিষয়ে এজাহাৰখন দাখিল কৰিব সেই বিষয়ে আপুনি স্বইচ্ছাই লিখিব পাৰে। পঞ্চমতে নেৰেশ্যন অৱ দ্য ফুল ইনচিডেণ্ট, অৰ্থাৎ ঘটনাটোৰ সবিশেষ বৰ্ণনা কৰিব লাগে। এই সবিশেষ লিখোঁতে সদায় সতৰ্ক আৰু সচেতন হোৱা উচিত। সাধাৰণতে ঘটনা সংঘটিত স্থানত ভুক্তভোগীজন কিয় গৈছিল বা ঘটনা সংঘটিত হোৱাৰ প্ৰাক মুহূৰ্তত ভুক্তভোগী কি কৰি আছিল, ঘটনাটোৰ লগত কোন জড়িত আছিল, সাক্ষী প্ৰমাণ কিবা আছে নেকি, যদি আছে তেওঁলোকৰ নামসহ এজাহাৰখনত লিখিব লাগে। আক্ৰমণকাৰীজনে কি অস্ত্ৰই আঘাত কৰিছিল, যদি ঘটনা ৰাতি সংঘটিত হৈছিল তেন্তে কিহৰ পোহৰত আক্ৰমণকাৰীজনক দেখা পোৱা গৈছিল, যদি আক্ৰমণকাৰীক দেখা পোৱা হোৱা নাছিল তেন্তে সন্দেহযুক্ত আক্ৰমণকাৰীজনৰ নাম স্পষ্টকৈ এজাহাৰত উল্লেখ থাকিব লাগে। ভুক্তভোগীজনে ক'ত কিমান আঘাত পাইছে আৰু ঘটনাৰ ক্ষয় ক্ষতিৰ কথাও এজাহাৰখনত লিখিব লাগে। যদিহে ঘটনা সংঘটিত হোৱাৰ লগে লগে এজাহাৰ দাখিল কৰা নহয় তেন্তে পলমকৈ এজাহাৰ কিয় দাখিল কৰা হ'ল তাৰ কাৰণ এজাহাৰখনত স্পষ্টকৈ উল্লেখ কৰিব লাগে। মুঠতে এজাহাৰ এখন সুস্পষ্ট আৰু সম্পূৰ্ণ তথ্যযুক্ত হোৱা উচিত। অন্য এক গুৰুত্বপূৰ্ণ বিষয় হ'ল কোনে কোনে এফ আই আৰ লিখিব পাৰে বা হু কেন ৰাইট এন এফ আই আৰ। সাধাৰণতে এই বিষয়ে বহুলোক অৱগত নহয়, যাৰ ফলত তেওঁলোক এজাহাৰ লিখা ব্যক্তি বিচাৰি হাবাথুৰি হোৱাৰ লগতে বহু অৰ্থ অপব্যয় কৰিবলগীয়া হয়। ইয়াৰ প্ৰতি লক্ষ্য ৰাখিয়ে আমি কোনে কোনে এফ আই আৰ লিখিব পাৰে এই সম্পৰ্কে এই ভিডিঅ'টোত আলোচনা কৰিছোঁ। প্ৰথমতে ভিক্টিম, অৰ্থাৎ যিজন ব্যক্তি ভুক্তভোগী তেওঁ নিজেও এজাহাৰ লিখিব পাৰে। দ্বিতীয়তে আই উইটনেছ, অৰ্থাৎ প্ৰত্যক্ষদৰ্শী, যিজন ব্যক্তিয়ে ঘটনাটো প্ৰত্যক্ষভাৱে দেখিছে সেইজন ব্যক্তিয়েও এফ আই আৰ লিখিব পাৰে। তৃতীয়তে দ্য পাৰ্চন হু ইজ বিং টোল্ড বাই সামওয়ান, অৰ্থাৎ তেনে এজন ব্যক্তি যিজন ব্যক্তিক আন কোনোবাই কৈ দিয়ে, ভুক্তভোগীয়েই হওক বা আন কোনোবাই সেই ঘটনাৰ সবিশেষ কৈ দিয়ে, তেনে এজন ব্যক্তিয়েও এফ আই আৰ লিখিব পাৰে। অৰ্থাৎ আপুনি মই আমি গোটেইকেইজনে লিখিব পাৰোঁ যদিহে ঘটনাৰ সবিশেষ আমাক ভুক্তভোগীয়ে হওক বা অন্য কোনোবাই কৈ দিয়ে। চতুৰ্থতে এনি আদাৰ পাৰ্চন হু ন'জ এবাউট দ্য ইনচিডেণ্ট, অৰ্থাৎ সেই ব্যক্তিজনেও এজাহাৰ লিখিব পাৰে যি ব্যক্তিয়ে নেকি ইনচিডেণ্টৰ বিষয়ে জানে। গতিকে আশা কৰোঁ আজিৰ পৰা এফ আই আৰ লিখাৰ ক্ষেত্ৰত আপোনালোকক আৰু কোনো দ্বিতীয় ব্যক্তিৰ প্ৰয়োজন নহয়। আমাৰ এই ভিডিঅ' অনাৰ উদ্দেশ্য হ'ল প্ৰত্যেকজন ব্যক্তিকে যি নেকি এনেকুৱা এফ আই আৰ লিখাৰ সমস্যা বা তেওঁৰ ওচৰৰ বা তেওঁৰ সম্বন্ধীয় যিকোনো এনে সমস্যাত পৰিছে তেতিয়াহ'লে তেওঁলোকক সহায় কৰিব পাৰে। আমাৰ এই ভিডিঅ' অনাৰ উদ্দেশ্যতে এইটো আছিল। গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই স্পষ্ট হৈ বুজিছে যে কোনে কোনে এফ আই আৰ লিখিব পাৰে আৰু এফ আই আৰ কেনেকৈ লিখা হয়। আমাৰ আজিৰ আলোচনাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় বা শেষৰ বিষয় এইটোৱে, যাক আমি ৰাইট অন এন এফ আই আৰ নামেৰে নামাকৰণ কৰিছোঁ। Section 154 of the CRPC Act 1973 gives us the right to file a FIR against an accused person. অৰ্থাৎ ভাৰতীয় ফৌজদাৰী কাৰ্যবিধি আইন 1973ৰ 154 ধাৰা অনুসৰি আমি প্ৰত্যেকজন ব্যক্তিৰে এফ আই আৰ দাখিল কৰাৰ অধিকাৰ আছে। এই ধাৰা অৰ্থাৎ 154C-ত উল্লেখ আছে যে যদি কোনো আৰক্ষী বিষয়ে আপোনাৰ এফ আই আৰ গ্ৰহণ কৰাত অস্বীকাৰ কৰে তেন্তে আপুনি এই আৰক্ষী বিষয়াজনৰ ওপৰত আৰক্ষী অধীক্ষকক বা আৰক্ষী পুলিচ ডিপাৰ্টমেণ্টৰ
উচ্চতম কর্তৃপক্ষক আপত্তি করিব পারে আর তেওঁলোক বা আরক্ষী অধীক্ষক এই বিষয়ে নিজে নাইবা আন বিষয়ের হতুয়াই ইনভেস্টিগেশন করার তেওঁ বাধ্য লগতে এনে বিষয়ে যিজনে নেকি আপোনাৰ এফআইআর দাখিলত অস্বীকার করে তেওঁৰ ওপৰত বিহিত ব্যবস্থা লোৱাৰো আমাৰ আদালতত ব্যবস্থা আছে যদি আপুনি এজাহার লিখাত অসমর্থ হয় বা এজাহার লিখিব নোৱাৰে তেন্তে আপুনি পুলিচ বিষয়াক ঘটনার বিবরণ দি এজাহার লিখিবলৈ কব পাৰে এনে ক্ষেত্রত অর্থাৎ এই আপোনাৰ অধিকার এনে ক্ষেত্রত বিষয়াজনে এজাহার লিখি আপোনাক পঢ়ি শুনাই দিয়ার লগতে আপোনাক সাইন প্রদান করিবৰ বাবে কব আৰু এফআইআর নাম্বার সহ ইয়ার এটা কপি বিষয়াজনে আপোনাক দিয়াটো দায়িত্ব অথবা নিজেই খুঁজি লওয়ার আপোনার অধিকার আছে উল্লেখযোগ্য যে কোনো আরক্ষী বিষয়াই এজাহার গ্রহণের বাবদ আপোনাৰ পৰা অর্থৰ দাবী কৰিব নোৱাৰে ভাৰতীয় আইন মতে তেনে বিষয়ে আদালতে শাস্তি দিয়াৰ ব্যৱস্থা আছে লগতে আপোনাক শেষত জনাই দিওঁ যে এই যিবোৰ তথ্য ক'লোঁ মই ভাবোঁ এই ক্ষেত্ৰতো আপোনালোকে দুবাৰ তিনিবাৰ চোৱা প্ৰয়োজন আছে যদি এবাৰত স্পষ্ট হৈছে তেতিয়া ভাল যদি স্পষ্ট ক্লিয়াৰ হোৱা নাই তেতিয়াহ'লে প্ৰয়োজন হ'লে আপুনি দুবাৰ তিনিবাৰ চাওক শেষত আপোনাক জনাই দিওঁ যে আজিকালি FIR অনলাইন ৰেজিষ্টাৰ কৰিব পাৰে অৰ্থাৎ আপুনি আজিকালি FIR অনলাইন দাখিল কৰিব পাৰে যাৰ কাৰণে আপোনাৰ এটা ভেলিড মোবাইল নাম্বাৰ আৰু ইমেইল আইডিৰ প্ৰয়োজন হয় যিহেতু অনলাইন আপুনি যদি FIR দাখিল কৰে ইয়াৰ তাৰ 24 hours ভিতৰত পুলিচ প্ৰশাসনৰ ফালৰ পৰা আপোনাক ফোন আহিব আৰু সেই সম্পৰ্কে আপোনাক পৰা কিছু তথ্য ল'ব পাৰে চ' এয়াই আছিল আজিৰ আলোচনাৰ বিষয়বস্তু আশা করু আপনাদের ইয়ার দ্বারা যথেষ্ট উপকৃত হয়েছে যদি হয়েছে প্লিজ আমার চ্যানেলটি সাবস্ক্রাইব করক যেহেতু এনে ভিডিও আনবলৈ বহু অধ্যয়নের লগতে বহু সময় অতিবাহিত করব লাগে সো যদি চ্যানেল সাবস্ক্রাইব করে আমি উৎসাহিত হোম লগতে আমি এনে আগন্তক দিনক আমি এনে ভিডিও আপনার আগবাই থাকিম সো থ্যাংক ইউ